ছাত্ৰ ছাত্ৰীসকল মোৰ ইউটিউব চেনেল ক্লাছেছ উইথ স্বীকেটিলৈকে তোমালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ ভিডিঅ'বোৰ তোমালোকে চাই আছা আৰু পিছলৈকেও চাই থাকিবা বুলি আশা কৰিছোঁ যদি ভিডিঅ'বোৰ চাই পেলাই উপকৃত হৈছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাৰ লগতে তোমালোকে কমেণ্টত লিখিবা তোমালোকে কি বুজি পোৱা নাই বা কি কি অসুবিধা পাই আছা লিখি দিবা মই তাৰে ওপৰত ভিডিঅ' দিবলৈ চেষ্টা কৰিম আহা আমি এটা নতুন ভিডিঅ'লৈকে আহিছোঁ ইয়াৰে আগতে আমি ভিডিঅ' এটাত আলোচনা কৰিছিলোঁ কুৱেশ্যন নম্বৰ থ্ৰিলৈকে অনুশীলনী ছিক্স পইণ্ট টুৰ কুৱেশ্যন নম্বৰ থ্ৰিলৈকে আলোচনা কৰিছিলোঁ আৰু আমি মৌলিক সমানুপাতিকতাবাদর যে উপপাদ্যর বিষয়ে আমি আলোচনা করে থ্রি লৈকে আলোচনা করেছিল তোমালক করবো তোমালোকে চেষ্টা করে পেলায় তোমাদেরকে জানাবা আহা আমি আজি আমি ফাইভ নম্বর পৰা স্টার্ট করাইভ নম্বর কুয়েশন তো চিত্র দিয়া ধরনের সিক্স পয়েন্ট টু জিরো চিত্র দিয়া ধরনের আছে আর ইয়াতে দিয়া আছে যে ডি ই সমান্তরাল ও কিউ তাহলে ডি ই সমান্তরাল ও কিউ দিয়া আছে আর ডি এফ সমান্তরাল ও আর ডি এফ সমান্তরাল ও আর আছে আমি দেখাব যে ই এফ সমান্তরাল কিউ আর এই ইএফ সমান্তরাল তো আমি দেখাব লাগে আমি চেনকে প্রথমতে দিয়া আছে ডি ই সমান্তৰাল অ' কিউ আৰু ডি এফ সমান্তৰাল অ' আৰ এতিয়া ত্ৰিভুজ পি কিউ অ'ৰ পি কিউ অ' এই ত্ৰিভুজটোৰ পৰা আমি কি ক'ব পাৰিম যে ডি ই সমান্তৰাল অ' কিউ আমাৰ দিয়া আছে গতিকে ডি ই সমান্তৰাল যদি অ' কিউ হয় তেতিয়াহ'লে এই ত্ৰিভুজটোৰ পৰা আমি কি ক'ব পাৰিম পি ই বাই ই কিউ পি ই বাই ই কিউ সমান পি ডি বাই ডি অ' কাৰণ কি এই ত্ৰিভুজটোৰ এইটো বাহু আৰু এইটো বাহু সমান্তৰাল গতিকে মৌলিক সমানুপাতিকতাৰ উপবাধ্যমতে আমি এই বাহুটো বা এই বাহু পি ই বাই ই কিউ ইকুৱেল পি ডি বাই ডি অ' বা অ' ডি বুলি ক'ব পাৰোঁ এতিয়া আমি অন্য এটা ত্ৰিভুজ লওঁ পি আৰ অ' পি আর ও এই তো লল এই ত্রিভুজের ক্ষেত্র তো দিয়া আছে ডিএফ সমান্তরাল ও আর ডি এফ সমান্তরাল ও হলে কি পাম আমি চাবা ডি এফ সমান্তরাল ওআর হলে পি এফ বাই এফআর সমান পিডি বাই ডি ও চাবা পি এফ বাই এফআর সমান পিডি বাই ডি এই ত্রিভুজোর ক্ষেত্র একে ধরনের ডিএফ সমান্তরাল যদি ও আর হয় তালে এই ভাগ আর এইটু ভাগর অনুপাত আর এই ভাগ এই ভাগ আর এইটা ভাগর অনুপাত আমি কি পাম সমান পাম গতি মৌলিক সমানুপাতিকতা উপবাদ্যমে ওয়ান আর টুরপর আমি কি পাম এইটা আমি ওয়ান ধরেছিল এই আমি টু ধরল ওয়ান আর টুরপা কি পাম যে পি ই বাই ইউ টু পি এফ বা এফ আর কারণ কি এই ডি বাই ডিও সমান পি ই বাই ই কিউ আক পিডি বাই ডিও সমান পি এফ বাই এফআর গতি দুটা যদি পিডি বাই ডি ওর সমান হয় এইও পিডি বাই ডিওর সমান এইও পিডি বাই ডি ওর সমান গতি এই দুটা আমি সমান পাম এটাকে পি পি ই বাই ই কিউ ইকল পি এফ বাই এফআর এটি আমি মৌলিক সমানুপাতিকতার বিপরীত উপপাদ্য মতে এটা এই ত্রিভুস্তু যদি আমি ধরো পি কিউ আর পি কিউ আর ওর আমি কি পাম যে পি ই বাই ই কিউ পি এফ বাই ই আর পি এফ বাই এফ আর পি ই বাই ই কিউ পি এফ বাই এফ আর আমি এই পালো গে এই ত্রিভুস্তুর ক্ষ আর এই বা এই পাও তো আমি কব কোবেন যে ইএফ সমান্তরাল কিউ আর এইট হল মৌলিক সমানুপাতিকতার বিপরীত উপপাদ্য গতিকে আমি বিপরীতভাবে কব পড়ি যদি তেনেকৈ ভাগ হয় সমান অনুপাতত যদি ভাগ হয় দুটা বাহু তেতিয়াহ'লে কি হ'ব যে এই বাহু দুটা ই এফ আৰু কিউ আৰ এই বাহু দুটা হ'ব সমান্তৰাল যিটো আমি ইতিমধ্যে ভ্ৰমণ কৰি আহিছোঁ গতিকে আমি মৌলিক সমানুপাতিকতাৰ বিপৰীত উপবাদ্য মতে ওলোটাকৈ ক'ব পাৰোঁ যে এইটো সমান্তৰ এইটো অনুপাত আৰু এইটো অনুপাত সমান হ'লে পি কিউ আৰৰ ক্ষেত্ৰত ই এফ সমান্তৰাল কিউ আৰ হ'ব আৰু আমি যেহেতু সেটুয় দেখাব প্রমাণ আমি সেই করব লাগে এটা আজ আহা ছয় নম্বর চাও এ বি সির তিনটা বিন্দু ক্রমে ও পি ও কিউ আর ও আর ওর উপর আছে এই এ পি এর উপর আছে বি বিন্দুট ও এর ওপর আছে আর সি বিন্দুটু ও আর ওর উপর আছে গতিকে তারে পিছত কি দিছে যে যাতে এ বি সমান্তরাল পি কিউ হয় এ বি সমান্তৰাল পি কিউ আকৌ কি দিছে এ বি সমান্তৰাল পি কিউ এ চি সমান্তৰাল এ চি সমান্তৰাল পি আৰ দেখুৱাব লাগে যে বি চি সমান্তৰাল কিউ আৰ আমাক বি চি সমান্তৰাল কিউ আৰ বুলি আমাক কোৱা নাই আমাক মাত্ৰ কৈছে এইটো সমান্তৰাল এইটো আৰু এইটো সমান্তৰাল এইটো কৈছে এতিয়া আমি কেনেদৰে আমি কৰিম সেইটো চাবা এতিয়া চাবা তোমালোকে ইয়াতে চিত্ৰটো অঁকা হোৱা নাই তথাপি চিত্ৰটো অঁকা নহ'লেও তোমালোকে আঁকি ল'বা তথাপি মই কৈ আছোঁ কেনেদৰে আমি কৰিম চাবা এইটো যে দিয়া আছে এ বি চি আমি দিয়া দিয়া থকাৰ কাৰণে লিখি লৈ লিখি লৈছোঁ যে এ বি সমান্তৰাল পি কিউ আৰু এ চি সমান্তৰাল পি আৰ এইটো দিয়া আছে প্ৰমাণ কৰিব লাগে যে বি চি সমান্তৰাল কিউ আৰ এতিয়া চাবা তোমালোকে প্রথমতে আমি ধরিম পি কিউ ওর ত্রিভুজ ধরি গতি পি কিউ ওর কি আছে এই ত্রিভুজ পি কিউ ও এই ত্রিভুজ পি কিউ ও এই ত্রিভুজর এ বি সমান্তরাল পি কিউ আমার দিয়া আছে এ বি সমান্তরাল পি কিউ গতি এই ত্রিভুজর ক্ষেত্রে আমি কি কব কবু যে ও এ বাই এ পি ইকুয়াল ও বি বাই বি কিউ অএাই এপি অ বাই এ পি এই ত্রিভুস্তু যদি ধরে কি হব এইডাল সমান্তৰাল এই দুডাল যদি সমান্তৰাল হয় তো এইটো বাহু যদি ওপি যিটো বাহু আছে সেই অপি বাহুটুক দুটা খণ্ডত ভাগ হৈ আছে তো এবালে দুটা খণ্ডত ভাগ কৰিছে এ বি ডালে গতি ওপি বাহুটক যেহেতু দুটা খণ্ডত ভাগ হয়েছে ও এ বাই এ পি বি এ ও ও কিউ ভাগ করিছে গতি ও বি বাই বি কিউ এই সমান হব গতি আমি কি লিখে পড়ে ও এ বাই পি সমান ও বি বাই বি কিউ এইটো এক মৌলিক সমানুপাত উপবাদ্যমে আকো এই ত্রিভুস্তুর ক্ষেত্র যদি আমি চাও পি ও পি ও আর ক্ষেত্র যদি চাও বা পি আর ওর ক্ষেত্র যদি চাও তো আমি কি পাম যেহেতু এসি সমান্তরাল পি আর আছে এ সি সমান্তরাল পি আর তেতিয়াহলে কি হব এ বাই এ পি এই ত্রিভুস্তুর ক্ষেত্র ও এ বাই এ পি সমান ও সি বাই সি আর হব যেহেতু এ সিয় ও সিক সি বিদুৎত ক আরক সি বিদুত কে আর এসিয় এক ও পিক এ বিন্দুত কাটিছে গতি এক ধরনের মৌলিক উপবাদ্য মতে আমি কি পাম পি আর ওর ক্ষেত্র যেহেতু এ সি সমান্তরাল পি আর গতি ও এ বাই এপি পাম আর ইকুয়াল ও সি অ এ বাই এপি ইকুয়াল ও সি বাই সি আর পাম এই দুই নম্বর দিল যেহেতু ও এ বাই এ পি দুয়টার ক্ষেত্রে সমান ও পি বাই বিকুর ক্ষেত্র তো সমান আর অবি বাই বি ক্ষেত্র তো সমান আর ও সি বাই সি আর ক্ষেত্র তো সমান গতি আমি ওয়ান আর পাম অবি বাই বিকিউ সমান ও সি বাই সি আর ও বাই সি আর পালো এটা সাবা অবি বাই বি কিউ আর ও সি বাই সি আর কোন তোমালকে যদি লক্ষ্য করা অবি বাই বি সি আর ও সি বাই সি আর কোন এটা ইয়াতে ইয়াতে। বাই বি কিউ আর ইকুয়াল ও সি বাই সি আর আমি অলরেডি পাল ও বি বাই বি কিউ ও বি বাই বি কিউ ইকুল ও সি বাই ও সি বাই সি আর ও চি বাই সি আর এটা ত্রিভুজ যদি আমি ও কিউ আর ক্ষেত্রে যদি ধরো ও কিউ আর এইটা ত্রিভুজ যদি আমি ধরে লোক এটা যেহেতু ত্রিভুজ ও কিউআর ক্ষেত্রে ও বি বাই বি কিউ ও সি বাই সি আর হয় তো আমি কি কব পিম এই বি সি ড কিউআআর সমান্তরাল কারণ এই ত্রিভুজটির ক্ষেত্র এইটু আর এই সমান অনুপাত ভাগ হয়ে আছে অবি অবি বাই বি কিউ সমান ও সি বাই সি আর হয়ে আছে তো আমি কব পড়িম যে এইটু কি হব বিসি সমান্তরাল কিউ আর আমি কব পড়ি কিন্তু এইটুক আমি মৌলিক সমানুপাতিকতার বিপরীত উপবাদ্য কারণ আমি অনুপাত সমানর আমি সমান্তৰাল ওলাইছোঁ যেতিয়া আমি অনুপাতবিলাক সমান পোৱাৰ পিছত আমি সমান তৰাল উলিয়াম তেতিয়াহ'লে আমি কি ক'ম সেইটো বিপৰীত উপবাদ্য বুলি ক'ম মৌলিক সমানুপাতিকতাৰ বিপৰীত উপবাদ্য আৰু যেতিয়া আমি সমান তৰালৰ পৰা অনুপাতকেইটা সমান বুলি ক'ম তেতিয়াহ'লে সেইটো মৌলিক অনু সমানুপাতিকতাৰ উপবাদ্য সেইটো বিপৰীত নহয় সেইটো মৌলিক সমানুপাতিকতাৰ উপবাদ্য এতিয়া এই ত্ৰিভুজটোৰ ক্ষেত্ৰত এই ত্ৰিভুজটোৰ ক্ষেত্ৰত আমাক সম সমান্তৰাল দিয়া আছিল সমান্তৰাল দিয়াৰ পৰা আমি ক কৈছোঁ যে এইটো বাই এইটো ইকুৱেল এইটো বাই এইটো পি কিউ অ'ৰ ত্ৰিভুজটোৰ ক্ষেত্ৰত এ বি আৰু পি কিউ সমান্তৰাল দিয়া আছিল তেতিয়া আমি কৈছোঁ যে এইটো বাই এইটো ইকুৱেল এইটো বাই এইটো এইটো আছিল মৌলিক সমানুগতিকতাৰ উপভাদ্য কাৰণ সমান্তৰালৰ পৰা আমি অনুপাতৰ সমানটো উলিয়াইছিলোঁ বা পাইছিলোঁ সমান কিন্তু এতিয়া আমি কি পালোঁ যে অনুপাতৰ সমান পালোঁ এইটো ত্ৰিভুজৰ ক্ষেত্ৰত অনুপাতৰ সমান পালোঁ কিন্তু তাৰ পৰা আমি ক'ব পাৰিছোঁ যে বি চি সমান্তৰাল কিউ আৰ হ'ল এইটো তোমালোকে বুজি পালা এইটো এতিয়া চাওঁ অহা আমি সাত নম্বৰ গণিতটো চাওঁ এতিয়া সাত নম্বৰ গণিতটোত কৈ আছে যে উপবাদ্য ছিক্স পইণ্ট ওৱান এতিয়া উপবাদ্য ছিক্স পইণ্ট ওৱান বুলি তোমালোকক প্ৰশ্নত নিদিয়ে এইটো মৌলিক সমানুপাতিকতাৰ উপবাদ্য বুলি দিব কাৰণ উপবাদ্য ছিক্স পইণ্ট ওৱানটো হ'ল মৌলিক সমানুপাতিকতাৰ উপবাদ্য এই কিতাপখনত থকা হিচাপত উপভাদ্য ছিক্স পইণ্ট ওৱান হ'ল মৌলিক সমানুপাতিকতাৰ উপবাদ্য গতিকে মৌলিক সমানুপাতিকতাৰ উপবাদ্য মতে আমি কি কৰিব লাগে যে এটা ত্ৰিভুজৰ এটা বাহুৰ মধ্যবিন্দুৰে যোৱাকৈ ৰেখাডাল টনা ৰেখা যোৱাকৈ টনা ৰেখাডালে যদি আন এটা বাহুৰ সম সমান্তৰাল হয় তিনহলে রেখাডালে তৃতীয় দিখণ্ডিত দ্বিখণ্ডিত বা সমানে দ্বিখণ্ডিত করব এই কথা কি কেছে যে ত্রিভুজ এটা আছে ধরে এই এইটা ত্রিভুজ তোমালকে সাবা এইটা ত্রিভুজ এ বি সি ত্রিভুজর এটা বান এটা বাহুৰ মধ্যবিন্দুৰে যোৱা তাৰমানে ধৰা হ'ল এ বিৰ মধ্যবিন্দু পি পিৰে যোৱা এডাল ৰেখা এইডাল ৰেখা এই ৰেখাডালে যদি পি ৰেখাডাল যদি এডাল এই এডাল যিকোনো বেলেগ এডাল বাহুৰ যদি সমান্তৰাল হয় এতিয়া কৈছে চাবা যে মধ্যবিন্দুৰে যোৱাকৈ টনা ৰেখাডাল যদি আন এটা বাহুৰ সমান্তৰাল হয় তাৰমানে ইয়াৰে মধ্যবিন্দুৰে যোৱা ৰেখাডাল আন এটা বাহুৰ সমান্তৰাল তাৰমানে পি কিউ সমান্তৰাল বি চি আৰু পি হ'ল ইয়াৰে মধ্যবিন্দু তেতিয়া প্ৰমাণ কৰিব লাগে যে ৰেখাডালে তৃতীয় বাহুটোক দিখণ্ডিত কৰিব তাৰমানে কি ক'ব লাগে যে এই যি পি কিউ ৰেখাডালে এই তৃতীয় বাহুটোক এইডাল বাহুক তাৰমানে এ চি বাহুটোক কি কৰিব সমানে দিখণ্ডিত কৰিব তাৰমানে কিউ এ চিৰ মধ্যবিন্দু হ'ব আমাক দিয়া আছে পি মধ্যবিন্দু এ বিৰ পি কো এডাল ৰেখাত আনিম আৰু সেই ৰেখাডাল কি হ'ব বি চিৰ সমান্তৰাল হ'ব পি কুৰেখাডাল বি চিৰ সমান্তৰাল হ'ব আমি প্ৰমাণ কৰিব লাগে যে কিউ এ চিৰ মধ্যবিন্দু হ'ব যদি ৰেখাডাল টনা হোৱাৰ পিছত প্ৰমাণ কৰিব লাগে যে কিউটো কিউ এ চিত এ চি কিউ কিউ বিন্দুত কাটিছেতো গতিকে কিউ এ চিৰ মধ্যবিন্দু হ'ব এতিয়া মধ্যবিন্দু হ'ব লাগিলে আমি কি প্ৰমাণ কৰিব লাগিব এ কিউ আৰু কিউ চি সমান এ কিউ আৰু কিউ চি সমান হ'লে এইটো মধ্যবিন্দু হ'ব তাচ্ছা আমি ভিডিঅ'টো চাওঁ কি হৈছে ইয়াতে সমস্যাটো আমি সমাধান কৰোঁ ধৰা হ'ল এ বি চি ত্ৰিভুজ ইয়াতে কোৱা আছে পি এ বি ৰ মধ্যবিন্দু অলপ আগতে ক'লোঁ পি কিউ সমান্তৰাল বি চি আৰু আমি কি সমান্তরাল বি সি অঙ্কন করা হল যাতে কিউ এ এসি কাটিছে কিউ এ সি কাটিছে আমি প্রমাণ করব লাগিছে কিউ এ সি সমানে দুভাগ করব কিউ এ এসি সমানে দুভাগ করব এটা কথাটা হল কি যেহেতু পি কিউ সমান্তরাল পি পিকিউ যেহেতু বি সির সমান্তরাল গতি আমি কি কোবো মৌলিক উপপাদ্য মতে এ পি বাই পি বি ইকুয়াল এ কিউ বাই কিউ সি গতিকে এ পি বাই পি বি ইকুৱেল এ কিউ বাই কিউ চি ক'ব পাৰোঁ এতিয়া কথাটো হ'ল কি এ পি বাই পি বি টোক আমি এ পি বাই এ পি এ লিখিছোঁ আৰু এইফালে আমাৰ এ কিউ বাই কিউ চি আছে কাৰণটো হ'ল পি বি সমান এ পি এই পি বি টো যে আছে এই পি বি ঠাইত আকৌ আমি এ পি লিখি দিছোঁ কিয় লিখিছোঁ কাৰণ পি এ বি ৰ মধ্যবিন্দু এতিয়া তোমালোকে চাবা এই পি যদি এ এর মধ্যবিন্দু হয় পি এ বি মধ্যবিন্দু হলে এপি আর পি বি সমান সমান হব কারণে আমি লিখিছো পি বি আর এপি সমান আর পি আর এপি তার মানে পি আর এপি যেহেতু সমান আমি এই অনুপাতের ক্ষেত্রত পি এর ঠাইত আমি কি পারো এপি বহাবো যেহেতু পি আর এপি সমান গতিকে আমি এপি বহাই দিল আর রাইট হ্যান্ড সাইডত সৌফালে আমি আমি আমার কি থাকিল এ কিউ বাই কিউ সি ই আমি কারণ তো উল্লেখ করে দিছ কারণ পি এ বি মধ্যবিন্দু পি টু এ বি মধ্যবিন্দুর কারণে আমি এই লিখিল এটা এপি বা এপি মানে কি ওয়ান এপি বা এপি মানে ওয়ান ইকুয়াল এ কিউ বাই কিউ সি এপি উপ এপি আছে তলত এপি আছে গতিকে ওয়ান পাম এ কিউ বাই কিউ সি কিউসি তো ইফালে গুছি গল গতিউ সি ইকল টু এ কিউ এতিয়া চাবা কিউ চি ইকুৱেল টু যে এ কিউ পালোঁ কিউ চি ইকুৱেল টু যে একিউ পালোঁ এটা চাবা কিউ চি ইকুৱেল টু এ কিউ আমাৰ প্ৰমাণ ইতিমধ্যে হৈয়ে গ'ল কাৰণ কিউ চি ইকুৱেল টু এ কিউ পোৱা মানে কি ক'ব পাৰোঁ যে এই কিউটো হ'ল এ চিৰ মধ্যবিন্দু গতিকে কিউৱে এ চিক সমানে দুভাগ কৰিছে কিউৱে এ চিক সমানে দুভাগ কৰিছে গতিকে এই ভিডি এইটো তোমালোকে চোৱা অলপমান সমস্যাটো চোৱা লিখি ল'বা এয়া গোটেইটো মই সমস্যাটো তোমালোকৰ ভিডিঅ'ত দেখাই দিছোঁ তোমালোকে লিখি ল'বা এতিয়া এইটো ছয় নম্বৰটো তোমালোকে চোৱা অলপ আগতে কৰা ছয় নম্বৰটো তোমালোকে যদি কিবা বুজাই থাকোঁতে অসুবিধা হৈছিল এতিয়া চোৱা এইটো এইটো লিখি ল'বা তোমালোকে এতিয়া আহিল আমাৰ আঠ নম্বৰ আঠ নম্বৰটো কেনেকৈ কৰিছোঁ আমি চাই লওঁ আঠ নম্বৰটো তোমালোকে চাবা যে উপবাদ্য ছিক্স পইণ্ট টুৰ সহায়ত এইটো উপবাদ্য ছিক্স পইণ্ট টু বুলি কৈছে নহয় তাৰমানে কি এইটো মৌলিক সমানুপাতিকতাৰ বিপৰীত উপবাদ্য হ্যাঁ এই উপর আছে মৌলিক সমানুপাতিকতার উপবাদ্য হিসাবে আমি প্রমাণ করল এই আমি মৌলিক সমানুপাতিকতার বিপরীত উপবাদ্য হিসাবে প্রমাণ করি এটা চাবা আট নম্বর কি দিছে যে এটা ত্রিভুজর দুটা বাহুর মধ্যবিন্দু সংযোগী রেখাডাল তৃতীয় বাহুর সমান্তরাল হব তার এটা ত্রিভুজর দুটা বাহুর মধ্যবিন্দু সংযোগী এই ত্রিভুজ দিয়ে আছে এইটো বাহুৰ আৰু এইটো বাহুৰ মধ্যবিন্দু সংযোগী এইটোৰ মধ্যবিন্দু হ'ল পি আৰু এইটোৰ মধ্যবিন্দু হ'ল কিউ গতিকে এই মধ্যবিন্দু সংযোগী যিডাল যিডাল ৰেখা আছে সেই ৰেখাডালে কি কৰিব ৰেখাডাল তৃতীয় বাহুটোৰ কি হ'ব সমান্তৰাল হ'ব তাৰমানে ইয়াতে এ বি পি হ'ল মধ্যবিন্দু আৰু কিউ হ'ল এ চিৰ মধ্যবিন্দু এতিয়া পি কিউ সমান্তৰাল বি চি হব এতিয়া আমি চাও আহা প্রমাণ প্রমাণ ইয়াতে দিয়া আছে লিখাখানে তোমালোকে গমে পাইছা প্রমাণ করিব যে পি কিউ সমান্তরাল বেশি পি কিউ সমান্তরাল বেশি প্রমাণ করবেন যেহেতু পি এ বি মধ্যবিদু পি হল এ বি বিন্দু গতি আমি কি লিখে পড়ো পি যেহেতু এব মধ্যবিন্দু গতিকে এ পি বাই পি বি তার মানে এপি বাই পি বি সমান এপি বাই এপি এপি বাই এপি কারণ কি এই পি বি ঠাইত আমি এপি লিখি দিছ কারণ কি এপি সমান পিবি যেহেতু মধ্যবিন্দু বিশেষ একো হওয়া নাই আমি এপি বাই পি বি তার মানে এপি বাই পি বি লিখি পেলায় এই পি বি ঠাইত আমি এপি দিয়েছি উপরতো এপি আছে তলত এপি করে দিছো কারণ পিবি সমান এপি কারণ পিবি এই পি বি এ সমান গতি আমি মধ্যবিন্দু মধ্যবিদু গতি এপি বাই এপি গতি এই অনুপাতটা আমি কিমান পাম এপি বাই পি বি অনুপাত্র কি পালো ওয়ান পালো কারণ এ পি এপি কথা কটি যাব ওয়ান পালো এইট প্রথম সমীকরণ ঠিক ধরে আমি দ্বিতীয়তর ক্ষেত্রত কিউ এ এসির মধ্যবিন্দু এ কিউ বাই কিউ সি এ কিউ বাই কিউ এ কিউ বাই কিউ সির ক্ষেত্রে আমি কি দিছি যে সমান এক কিউ বাই এ কিউ কিয় একিউ বাই একিউ দিলোঁ কাৰণ কিউ চি আৰু একিউ সমান কিউ চিৰ ঠাইত আমি এক কিউ দি দিছোঁ একিউ আৰু কিউ চি সমান কিয় সমান একিউ আৰু কিউ চি কিয় সমান কিউ টু এ চিৰ মধ্যবিন্দু গতিকে যিহেতু কিউ টু এ চিৰ মধ্যবিন্দু হয় কিউ টু এ চিৰ মধ্যবিন্দু গতিকে একিউ বাই একিউ হ'ল কিউ চি ইকুৱেল টু একিউ গতিকে একিউ একিউ কেঞ্চেল যাব ইকুৱেল ওৱান এই দুটা এই দুটা সমীকৰণ আমি লিখিলোঁ এই দুটা সমীকৰণ লিখাৰ পিছত ওৱান আৰু টুৰ পৰা আমি কে আন পাম যিহেতু এইটো ওৱান পালোঁ এইটো ওৱান পালোঁ তাৰমানে এ পি বাই পি বি ওৱান এ কিউ বাই কিউ চি ওৱান গতিকে ইয়াৰ পৰা আমি কি পাম এ পি বাই পি বি সমান ই কিউ বাই কিউ চি এ পি বাই পি বি সমান এ কিউ বাই কিউ চি গতিকে মৌলিক সমানুপাতিকতাৰ বিপৰীত উপপাদ্য মতে যিহেতু এইটো আৰু এইটো সমান পালোঁ এইটো অনুপাত সমান এইটো অনুপাত সমান এইটো অনুপাত যিহেতু সমান পালোঁ তেতিয়া আমি কি ক'ব পাৰোঁ মৌলিক সমানুপতিকাৰ বিপ সমানুপতিকতাৰ বিপৰীত উপবাদ নামতে পি কিউ সমান্তৰাল বেচি তাৰমানে পি কিউ সমান্তৰাল বেচি আমি যিটো প্ৰমাণ কৰিব লাগে সেইটো পাই গ'লোঁ গতিকে সেইটো তোমালোকে আকৌ এবাৰ মই দেখাই দিছোঁ প্ৰথমৰ পৰাই এখনলৈকে চাবা সেইটো চাবা গতিকে আজিলৈ এইখিনিয়ে অহা ভিডিঅ'টোত আমি বাকী থকা মেথছখিনি কৰিম তোমালোকে ভিডিঅ'বিলাক চাই থাকিবা আৰু ভাল পালে ছাবস্ক্ৰাইব কৰি দিবা লাইক কৰিবা কমেণ্ট কৰিবা ধন্যবাদ ভালদৰে পঢ়িবা